নমস্কার সকলোকে স্বাগতম জানাই স্টুডিওত মই জাহানবী আইসিসি টি টুয়েন্টি বিশ্বকাপত কাইলৈ অনুষ্ঠিত হবলৈ গৈ আছে ৰোমাঞ্চকৰ মেচ কিয়নো কাইলৈ সমুখসমৰত নামিব নিউজিলেণ্ড আৰু আফগানিস্তান সমান্তৰালকৈ কাইলৈ বাংলাদেশৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব শ্ৰীলংকা এই চাৰিটা দলৰ আপুনি কোনটো দলক সমৰ্থন কৰে সেয়া আপুনি কমেণ্ট কৰি জনাব পাৰিব আইসিসি টি টুৱেণ্টি বিশ্বকাপত কাইলৈ আছে দুৰ্দান্ত মেচ পাঁচ বজাৰ লগে লগে আৰম্ভ হ'ব আফগানিস্তানৰ বিৰুদ্ধে নিউজিলেণ্ড আফগানিস্তানৰ বিৰুদ্ধে যুঁজত নামিব কাইলৈ নিউজিলেণ্ড আনহাতে বাংলাদেশৰ সৈতে যুঁজত নামিব কাইলৈ শ্ৰীলংকা লক্ষণীয়ভাৱে ৰোমাঞ্চকৰ হ'ব এই দুয়োখন মেচ যিহেতু কাইলৈ আফগানিস্তানৰ বিৰুদ্ধে নিউজিলেণ্ড নামিব আৰু শ্ৰীলংকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব বাংলাদেশ ছয় জুনত অনুষ্ঠিত হৈছিল আমেৰিকা আৰু পাকিস্তানৰ মেচ দুৰ্দান্ত এই মেচত শোচনীয়ভাৱে পৰাজয় বৰণ কৰে পাকিস্তানে পাকিস্তানৰ এই পৰাজয়ৰ পিছতে দেশজুৰি সমালোচনাৰ সন্মুখীন হৈছে একালৰ চেম্পিয়ন দলটো আৰু কাইলৈ আইচিচি টি টুৱেণ্টি বিশ্বকাপত এক ৰোমাঞ্চকৰ মেচ অনুষ্ঠিত হ'বলৈ গৈ আছে কিয়নো কাইলৈ সমুখ সমৰত আফগানিস্তানৰ বিৰুদ্ধে নামিব কাইলৈ নিউজিলেণ্ড আনহাতে শ্ৰীলংকাৰ বিৰুদ্ধে কাইলৈ অৱতীৰ্ণ হ'ব বাংলাদেশ আপুনি কমেণ্ট কৰি জনাব পাৰিব এই চাৰিটা দলৰ কোনটো দলক আপুনি সমৰ্থন কৰে সেয়া আপুনি জনাব পাৰিব যিহেতু ছয় জুনত আমেৰিকা আৰু পাকিস্তানৰ মেচ অনুষ্ঠিত হৈছিল কিন্তু আমেৰিকা আৰু পাকিস্তানৰ এই দুৰ্দান্ত মেচখনত শোচনীয়ভাৱে পৰাজয় বৰণ কৰিছিল পাকিস্তানে আৰু পাকিস্তানৰ এই পৰাজয়ৰ পিছতে দেশজুৰি সমালোচনাৰ সন্মুখীন হৈছে কালৰ চেম্পিয়ন দলটো ২০০৯ চনত চেম্পিয়ন দল আছিল পাকিস্তান আৰু যিহেতু কালিৰ যিখন মেচ আছিল বা ছয় জুনৰ যিখন মেচ আছিল সেইখন মেচত ছুপাৰ অভাৰতে পাকিস্তানক বাই কৰিলে আমেৰিকাই যাৰ ফলত ভাৰতীয় মূলৰ খেলুৱৈৰ হাতত শোচনীয় পৰাজয় বৰণ কৰি পাকিস্তানে দুৰ্দান্ত শোচনীয়ভাৱে যিটো পৰাজয় বৰণ কৰিবলগীয়া হ'ল যাৰ ফলত ট্ৰলৰ সন্মুখীন হ'বলগীয়া হৈছিল পাকিস্তান আৰু যিহেতু ২০০৯ চনত চেম্পিয়ন দল আছিল তেনে ফলত শোচনীয় পৰাজয় বৰণৰ পিছতেই সমালোচনাৰ সন্মুখীন হ'বলগীয়া হৈছিল পাকিস্তান দলটো আৰু যিহেতু কাইলৈ আইচিচি টি টুৱেণ্টি বিশ্বকাপৰ এক ৰোমাঞ্চকৰ মেচ অনুষ্ঠিত হ'বলৈ গৈ আছে যিহেতু কাইলৈ আফগানিস্তানৰ বিৰুদ্ধে সমুখসমৰত নামিব নিউজিলেণ্ড সমান্তৰালকৈ শ্ৰীলংকাৰ বিৰুদ্ধেও অৱতীৰ্ণ হ'ব বাংলাদেশ গতিকে এইকেইটা দলৰ আপুনি কোনটো দলক সমৰ্থন কৰে বা কাইলৈ অনুষ্ঠিত হ'বলগীয়া মেচখনক লৈ বা মেচকেইখনক লৈ আপুনি কি আশা কৰে বা আপুনি কিভাৱে সেয়া আপুনি কমেণ্ট কৰি জনাব পাৰিব যিহেতু কাইলৈ অনুষ্ঠিত হ'বলৈ গৈ আছে টি টুৱেণ্টি বিশ্বকাপৰ এই আকৰ্ষণীয় মেচ আৰু পাঁচ বজাৰ লগে লগেই আফগানিস্তানৰ বিৰুদ্ধে নিউজিলেণ্ড নামিব সমুখ সমৰত যিহেতু পাঁচ বজাৰ লগে লগেই আৰম্ভ হ'ব নিউজিলেণ্ড আৰু আফগানিস্তানৰ মেচ ইতিমধ্যে ছয় জুনৰ যিখন ৰোমাঞ্চকৰ মেচ আছিল বা যিখন দুৰ্দান্ত মেচ আছিল যিখন মেচত আমেৰিকাৰ হাতত ধাৰাশায়ী হ'বলগীয়া হৈছিল পাকিস্তান আৰু ছুপাৰ অভাৰত ধাৰাশায়ী হ'বলগীয়া হৈছিল পাকিস্তান আৰু পাকিস্তানৰ এনে শোচনীয় পৰাজয়ৰ পিছতেই ট্ৰলৰ সন্মুখীন হ'বলগীয়া হৈছিল পাকিস্তান আনকি বিভিন্ন সমালোচনাৰ সন্মুখীন হৈছিল বা যিহেতু একালৰ চেম্পিয়ন দল আছিল বা ২০০৯ চনতে চেম্পিয়ন হৈছিল পাকিস্তান তেনেস্থলত আমেৰিকাৰ হাতত যেতিয়া পৰাস্তকৰণ কৰিলে তেতিয়া শোচনীয় পৰাজয়ৰ পিছত এইদৰে ট্ৰলৰ সন্মুখীন হ'বলগীয়া হৈছিল পাকিস্তান আৰু যিহেতু কাইলৈও আকৰ্ষণীয় মেচ অনুষ্ঠিত হ'বলৈ গৈ আছে যিহেতু পাঁচ বজাৰ লগে লগে কাইলৈ আফগানিস্তানৰ বিৰুদ্ধে যুঁজত নামিব নিউজিলেণ্ড আৰু ইয়াৰে সমান্তৰালকৈ কাইলৈ যিহেতু শ্ৰীলংকাৰ বিৰুদ্ধে বাংলাদেশো খেলত অৱতীৰ্ণ হ'ব গতিকে এক আকৰ্ষণীয় মেচ হ'বলৈ গৈ আছে বা কাইলৈ মেচত কি ধৰণৰ প্ৰদৰ্শন কৰিব আটাইকেইটা দলে বা কোনে নিজৰ হাঁহি মাৰিব সেয়া কিন্তু পৰৱৰ্তী পৰ্যায়ত লক্ষণীয় হৈ পৰিব